তই তই নাম নজনাকে প্ৰেমত পৰিছ? নামত প্ৰেমত পৰা নাই নহয়, এটিটিউড এটিটিউডটো বঢ়িয়া লাগিল তাই। ভয় লাগে, যিমানে যি হওক তুমি তাইৰ দেউতাক, তোমাৰ স্বভাৱৰ অলপমান প্ৰভাৱো মই মোৰ ছোৱালীজনীৰ গাত পৰাটো নিবিচাৰোঁ। ভগৱানে চাগে এয়াই বিচাৰিছে। আজি ককাৰ আগত ৰণদীপৰ আচল ছবিখন আনি দিম। আকাশী গংগা উপভোগ কৰক আজি নিশা 9:30 বজাত।